অসমত নিবনুৱা যুৱক যুৱতীৰ সংখ্যা দিনক দিনে বাঢ়ি গৈ আছে। নিবনুৱা যুৱক যুৱতীসকলৰ সংস্থাপনৰ ব্যৱস্থা কৰি দিবৰ কাৰণে চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা আজি পৰ্যন্ত কৰা নাই। অসম জাতীয় পৰিষদৰ চৰকাৰ অহাৰ পাছত নিবনুৱা যুৱক যুৱতীসকলে সংস্থাপন নোপোৱালৈকে, তেওঁলোকে উপাৰ্জন নকৰালৈকে বিশেষ প্ৰশিক্ষণ ভাত্তাৰ ব্যৱস্থা কৰি 5,000 টকা আৰু যিসকল ছাত্ৰ ছাত্ৰী অৰ্থনৈতিকভাৱে পিছপৰা তেওঁলোকক 10,000 টকাৰ বিশেষ প্ৰশিক্ষণ ভাত্তাৰ ব্যৱস্থা কৰে। ৰাজ্যৰ দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগৰ যোগেদি নিবনুৱা যুৱক যুৱতীসকলৰ প্ৰশিক্ষণৰ কাৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব, যাতে ছাত্ৰ ছাত্ৰীসকলে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হৈ আত্মসংস্থাপনৰ বাট মুকলি কৰিব পাৰে। যুৱক যুৱতীসকলৰ গাত উৎপাদনশীল চৰিত্ৰ গঢ়ি দিয়াটোৱেই অসম জাতীয় পৰিষদৰ মূল লক্ষ্য। জাতীয় পুঁজি গঠন আৰু থলুৱা যুৱক যুৱতীসকলৰ সংস্থাপনৰ কাৰণে এখন 1,000 দিনীয়া পৰিকল্পনা প্ৰস্তুত কৰা হ'ব। কেন্দ্ৰীয় অৰ্ধকেন্দ্ৰীয় ৰাজহুৱা খণ্ড, ব্যক্তিগত খণ্ড আৰু ৰাজ্য চৰকাৰৰ চাকৰি, তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে 100% সংৰক্ষণৰ ব্যৱস্থা আৰু প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ চাকৰিৰ কাৰণে 80% সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে।